মনত ৰাখিব ইনকাম আৰু ওয়েলথ দুটা শব্দ একে নহয় ওয়েলথ মানে হৈছে আপোনাৰ এনেকুৱা এটা সম্পদ যিয়ে আপুনি কাম নকৰি শুই থাকিলেও টকা ঘটি দি থাকিব কিন্তু ইনকাম হৈছে যাৰ দ্বাৰা আপুনি এই ওয়েলথ গঢ়ি তুলিব পাৰিব অৰ্থাৎ ইনকাম হৈছে আপোনাৰ সময়ৰ মূল্য আপুনি মাহৰ 30 দিনে 7-8 ঘণ্টাকৈ সময় আৰু শাৰীৰিক মানসিক শ্ৰম বিক্ৰী কৰি পোৱা টকাখিনিয়ে হৈছে ইনকাম অৰ্থাৎ আপুনি সহজ অৰ্থত ক'ব পাৰে আপুনি দিনে 8 ঘণ্টাকৈ সময় আৰু পৰিশ্ৰম বিক্ৰী কৰি পোৱা মূল্যই হৈছে ইনকাম উদাহৰণস্বৰূপে আপুনি লাভ কৰা 50-60 হাজাৰ টকা দৰমহা বা স্যালাৰি 30 দিনত প্ৰতিদিনে 8 ঘণ্টাকৈ সময় বিক্ৰী কৰি পোৱা টকাহে কিন্তু ইনকামৰ পৰিৱৰ্তে আপুনি যদি ওয়েলথ গঢ়ি তোলে তেন্তে আপুনি কোনো ধৰণৰ কাম নকৰাকৈ ঘৰত শুই থাকিলেও সেই ওয়েলথে আপোনাক ডেইলি ইনকাম কৰি দি থাকিব সেয়েহে আপুনি সদায় ওয়েলথ গঢ়ি তোলাতহে মনোনিৱেশ কৰাটো অতি প্ৰয়োজন কেৱল ইনকাম কৰিলেই নহব প্ৰিয় বন্ধুসকল ওয়েলথ গঢ়ি তুলিবৰ বাবে জানিব লগা প্ৰথম পইণ্টটো হৈছে ফাইণ্ড এণ্ড বিল্ড দ্য স্পেচিফিক নলেজ আপুনি নিশ্চয় জানে এই পৃথিৱীত অসংখ্য মানুহ আছে কিন্তু সফল মানুহৰ সংখ্যা তেনেই নগণ্য নহয়নে সফল সেইসকল ব্যক্তিয়েহে হ'ব পাৰে যিসকলে নিজে উপাৰ্জনৰ বাবে কৰা কামটোত এক্সপাৰ্ট আপুনিও আপুনি কৰিব বিচৰা কামটো বাছি উলিয়াব লাগিব আৰু সেই কামটোত এক্সপাৰ্ট হ'ব লাগিব মনত ৰাখিব এজন মানুহে জীৱনত সকলো কামতে এক্সপাৰ্ট হ'ব নোৱাৰে কিন্তু যি এটা বা দুটা কামত আপুনি এক্সপাৰ্ট হৈছে সেই কামটোৱে আপোনাক সফল আৰু ধনী ব্যক্তিলৈ ৰূপান্তৰিত কৰিব পাৰে এতিয়া আপোনাৰ যদি ক্লিয়াৰ হৈছে আপুনি জীৱনত কি কৰিব বিচাৰে তেনেহলে সেই ফিল্ডটোত আপুনি মাষ্টাৰ হ'বলৈ চেষ্টা কৰক বন্ধুসকল ইয়াৰ পিছৰ পইণ্টটো হৈছে থিংক লং টাৰ্ম টকা সদায় শৰ্ট টাৰ্মত ইনকাম কৰিব পাৰি কিন্তু ওয়েলথ সদায় লং টাৰ্মতহে হয় আপোনালোকে নিশ্চয় জানে পাৱাৰ অফ কম্পাউণ্ডিঙৰ বিষয়ে মই আপোনালোকক ক'ব বিচৰা নাই ৱাৰেন বাফেটৰ দৰে বৃদ্ধ বয়সতে আপুনি ধনী হওক কিন্তু ইনভেষ্টমেণ্ট কৰিলে আৰম্ভণিতে কিছু সমস্যা হ'ব পাৰে হয়তো আৰম্ভণিতে আপুনি ইয়াৰ ৰিজাল্ট নেদেখিব পাৰে কিন্তু যেতিয়া ইয়াৰ ৰিজাল্ট দেখিবলৈ পাব হেয়া গ্ৰোথ আপোনাৰ কল্পনাৰ বাহিৰত হ'ব ইয়াতে আপোনালোকক মই লং টাৰ্ম হিচাপে 20-30-40 বছৰলৈকে চিন্তা কৰিব দিয়া নাই মিনিমাম 3 পৰা 5 বছৰৰ পিছৰ কথা নিশ্চয় চিন্তা কৰিব বন্ধুসকল মনত ৰাখিব সকলো বস্তুতে এটা সময় লাগে হেয়া এটা বিজনেছো হ'ব পাৰে ইনভেষ্টমেণ্টটো হ'ব পাৰে ইউটিউব চেনেলো হ'ব পাৰে নতুবা প্ৰপাৰ্টিত ইনভেষ্টমেণ্টটো হ'ব পাৰে সকলো ঠাইতে এটা নিৰ্দিষ্ট সময়ৰ প্ৰয়োজন এদিনতে কোনো প্ৰপাৰ্টিৰ ভ্যালু নাবাঢ়ে লাহে লাহে সকলো প্ৰপাৰ্টিৰে এটা ভ্যালু বাঢ়ি গৈ থাকে কিন্তু ভাৰতত ফাইনেন্সিয়েল এডুকেশ্যন কম হোৱাৰ বাবে মানুহে লং টাৰ্মৰ বিষয়ে আজিও চিন্তা নকৰে যাৰ ফলত ভাৰতৰ মানুহে শ্বেয়াৰ মাৰ্কেটত মাত্ৰ 3% হে ইনভেষ্ট কৰে কিন্তু ইউএছৰ 55% লোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰে অষ্ট্ৰেলিয়াত 40% ইউকেত 33% জাপানত 30% কানাডাত 25% আৰু চাইনাত 13% আৰু ভাৰতত মাত্ৰ 3% প্ৰিয় বন্ধু আপুনিও যদি এজন ধনী হ'ব বিচাৰে আৰু আপোনাকো এজন ধনী মানুহৰ হাৰিত আনিব বিচাৰিছে তেনেহলে আজিৰ পৰাই আপুনি লং টাৰ্মৰ কথা চিন্তা কৰিব লাগিব নম্বৰ 3 50-30 আৰু 20 ৰুলছ বন্ধুসকল কিছুদিনৰ আগলৈকে ময়ো ভাবিছিলো যদি মাহত বেছিকৈ টকা ইনকাম কৰা যায় তেনেহলে ধনী হ'ব পাৰি কিন্তু যেতিয়াৰ পৰা মই ইনকাম কৰিবলৈ ষ্টাৰ্ট কৰিলো আৰু বুজি পালো যে কেৱল টকা ইনকাম কৰিলেই ধনী হ'ব নোৱাৰি কাৰণ আপুনি যিমান টকা ইনকাম কৰিব সিমানেই খৰচো বাঢ়ি যায় ইণ্ডিয়ান এক্সপ্ৰেছৰ এটা ৰিপৰ্ট অনুযায়ী ভাৰতৰ চাকৰি কৰা 80% লোকৰ মাহটো কমপ্লিট নহওঁতেই স্যালাৰি খৰচ কৰি পেলায় আৰু 34% চাকৰিয়ালে মাহৰ 15 দিন কমপ্লিট নহওঁতেই গোটেইখিনি স্যালাৰি খৰচ কৰিব লগা হয় আৰু ধাৰো ল'ব লগা হয় এই সমস্যাটো সমাধান কৰাৰ বাবে আপুনি 50-30 আৰু 20 ৰুলছটো ফলো কৰিব লাগে এই ৰুলছ অনুযায়ী আপোনাৰ মাহিলী ইনকামক তিনিটা ভাগত ভাগ কৰিব লাগিব ধৰি লওক আপোনাৰ যদি মান্থলি ইনকাম 30,000 টকা এই 30,000 টকাক তিনিটা ভাগত ভাগ কৰিব লাগিব 15,000 9,000 আৰু 6,000 টকাত অৰ্থাৎ 50% 30% আৰু 20% ইয়াৰে প্ৰথম ভাগটো অৰ্থাৎ 15,000 টকা আপুনি সেইবোৰ কামতহে খৰচ কৰিব যিবোৰ আপোনাৰ বাবে অতিকৈ প্ৰয়োজন যেনে ঘৰৰ ৰেচন ইলেক্ট্ৰিচিটি বিল লোনৰ EMI ইত্যাদি আৱশ্যকীয় কামত খৰচ কৰিব ইয়াৰ পিছত দ্বিতীয় 30% অৰ্থাৎ 9,000 টকা আপোনাৰ জীৱনৰ চখ পূৰণ কৰাৰ বাবে খৰচ কৰিব যেনে কাপোৰ কিনা পাৰ্টি কৰা ফুৰিবলৈ যোৱা এই 30% টকাখিনিৰে আপোনাৰ চখ পূৰণ কৰিব বাকি থকা 20% অৰ্থাৎ 6,000 টকা আপুনি কেতিয়াও খৰচ নকৰিব হেয়া আপুনি সেভ কৰি ৰাখিব নতুবা ইনভেষ্ট কৰি দিব আজিকালি ইনভেষ্ট কৰিবলৈ মাৰ্কেটত বিভিন্ন ধৰণৰ ব্ৰকাৰেজ এপৰ লঞ্চ হৈছে যেনে এঞ্জেল ওৱান গ্ৰো এপছ জিৰোধা আপষ্টক ইত্যাদিত আপোনালোকে ইনভেষ্ট কৰিব পাৰে
কিন্তু মনত ৰাখিব ইনভেষ্টমেণ্ট কৰাৰ আগতে ইনভেষ্টমেণ্টৰ সকলো ৰুলছ এণ্ড ৰেগুলেশ্যন পঢ়ি ল'ব লগতে এক্সপাৰ্টৰ গাইডেন্স লৈহে ইনভেষ্ট কৰিব এতিয়া হয়তো বহুতে ক'ব পাৰে আমি যিমান টকা ইনকাম কৰোঁ সেই আটাইখিনি টকা আমাৰ প্ৰয়োজনতেই খৰচ কৰোঁ আৰু এই ৰুলছটো ফ'ল' কৰা সম্ভৱ নহয় তেনেহ'লে মই আপোনালোকক ক'ব বিচাৰিছোঁ আপুনি ফাল্টু কামত টকা খৰচ কৰাটো কমাই দিব লাগিব এতিয়া আপুনি বৰ্তমান সময়ত কেৱল গুৰুত্বপূৰ্ণ কামতহে টকা খৰচ কৰক আৰু যেতিয়াই আপুনি ৱেল্থ ক্ৰিয়েট কৰি টকা ইনকাম কৰিবলৈ ষ্টাৰ্ট কৰিব তেতিয়া আপোনাৰ আটাইবোৰ চখ পূৰণ কৰিব পাৰিব এটা ইণ্টাৰেষ্টিং কোট আছে কিছু মানুহে এনেকুৱা কিছুমান বস্তু কিনে যিবোৰ তেখেতসকলৰ কোনো প্ৰয়োজন নাই আৰু সেইবোৰ টকাৰে কিনে যিবোৰ টকা বৰ্তমান সময়ত তেখেতৰ হাতত নাই যাক ইমপ্ৰেছ কৰিবলৈ কিনে তেখেতে তেওঁক চিনিয়েই নাপায় মনত ৰাখিব আপুনি মাহত যিমানেই টকা ইনকাম নকৰক কিয় আপোনাৰ যদি খৰচ বেছি তেনেহ'লে আপুনি কেতিয়াও ধনী হ'ব নোৱাৰিব সেয়েহে বেলেগক ইমপ্ৰেছ কৰিবলৈ কেতিয়াও টকা খৰচ নকৰিব ইয়াৰ পিছৰ পইণ্টটো হৈছে লিভাৰেজ ইয়ৰ ৰিচোৰ্চেছ লিভাৰেজৰ অৰ্থ হৈছে আপুনি এনেকুৱা এটা কাম কৰিব যিটো ডাঙৰ কৰিব পাৰি অৰ্থাৎ যি কামৰ জৰিয়তে আপোনাৰ ইনকাম প্ৰতি মাহে ইনক্ৰিজ কৰিব পাৰে যেনে আপুনি যদি বিজনেছ কৰে তেনেহ'লে আপোনাৰ বিজনেছটো টেলেণ্টেড ব্যক্তিৰ হায়াৰ কৰক এডভান্স টেকন'লজি ইউজ কৰক অৰ্থাৎ কথাটো হ'ল আপুনি কম এফৰ্ট দিয়ে বেলেগৰ জৰিয়তে কাম কৰাই ইনকাম কৰিবলৈ চেষ্টা কৰক বন্ধুসকল চেষ্টা কৰিব লাগে নিজাকৈ শাৰীৰিক কষ্ট কম কৰি কি ধৰণে ইনফৰমেশ্যন টেকন'লজি ইউজ কৰি আপোনাৰ ইনকামটো দুগুণ বৃদ্ধি কৰিব পাৰে তাৰ বিষয়ে সদায় ৰিচাৰ্চ কৰিব লাগে আৰু লাষ্ট পইণ্টটো হৈছে বি ৰিচ উইথাউট বিং লাকি বহু লোকে বিশ্বাস কৰে সফল হ'বৰ বাবে লাকৰ প্ৰয়োজন কোনো ধৰণৰ লাক নোহোৱাকৈও আপুনি সফল হ'ব পাৰিব যদিহে আপুনি প্ৰতিদিনে পৰিশ্ৰম কৰে আৰু নতুন নতুন স্কিল শিকি সেইবোৰ কামত লগাবলৈ চেষ্টা কৰে নিজৰ এনেকুৱা পাৰ্চনেলিটি ডেভেলপ কৰক নতুবা আপুনি নিজকে এনেকুৱা এটা ব্ৰেণ্ডিং কৰক তেনেকুৱা হ'লে সফলতা আপুনি বিচাৰিব নালাগে সফলতাই আপোনাকহে বিচাৰিব প্ৰিয় বন্ধুসকল আজিৰ ভিডিঅ'টো ইমানতেই সমাপ্ত কৰিছোঁ পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ